বন্ধু, সবাই ভালে আছা? তো বন্ধ কন্টিনিউ চলি আছে, তার মাজতে আমি পড়াশোনা কৰি থাকিব লাগিব। এতিয়া কুৱেশ্যন হল যে ইমান দিন তো বন্ধ চলি আছে, কিয় আমি পড়াশোনা কৰি থাকিম? এইকাৰণে আমি পড়াশোনা কৰিম, আমাৰ যিটো সন্মুখত সময় আহিব এই সময়টো বহুত কম, কাৰণ আমাৰ ফেব্ৰুৱাৰী মাৰ্চত পৰীক্ষা হ'ব। আই থিংক মাৰ্চত, নেক্সট ইয়াৰৰ মাৰ্চত পৰীক্ষা হোৱাৰ সম্ভাৱনা আছে। তো সময় দিনে দিনে গৈয়ে আছে। এতিয়া কেতিয়া ক্লাছ ষ্টাৰ্ট হ'ব কোনো ঠিক নাই। জুনৰ পৰা হ'ব লাগে বুলি কৈছে, এতিয়া কিবা হয়? তো তাৰ মাজত আমি কণ্টিনিউ পঢ়া শুনা কৰি থাকিব লাগিব। আৰু এই পঢ়া শুনাৰ লগত যিহেতু বন্ধ পাইছাই, অলপ ক্রিয়েটিভ হ'ব কাৰণে চেষ্টা কৰিবা। ক্রিয়েটিভ মিনচ মই এইটো ক'ব বিচাৰোঁ যে কোনোবাই ভাল আৰ্ট শিকিব পৰা, ড্ৰয়িং কৰিব পৰা, কোনোবাই সিংগিং কৰিব পৰা, আৰু সেইবিলাক ৰেকৰ্ড কৰি ৰাখিবা, মোবাইলত ৰেকৰ্ড কৰি ৰাখিবা, কোনোবাই ডান্স কৰিব পৰা, তো আৰু বিভিন্ন আৰ্ট আছে যিবিলাক তোমাক নিজক মানে হেপি কৰে, সেইবিলাক বস্তু তুমি কৰিবা আৰু সেইবিলাক ৰেকৰ্ড কৰি ৰাখিবা। মই এইকাৰণে ৰেকৰ্ড কৰি ৰাখিব কৈছোঁ কাৰণ সেইবিলাক বস্তুৱে পিছলৈ যদি তুমি চোৱা, এইটো এটা ভাল মানে তোমাৰ মেমৰি হৈ থাকিব। পিছত তুমি চাব পাৰিবা যে মই এই বন্ধৰ মাজত এনেকুৱা এনেকুৱাকৈ পাৰ কৰিছোঁ, বা কোনোবাই ডায়েৰীত লিখিব পাৰা যে এই অভিজ্ঞতাৰ বিষয়ে। গতিকে এইটো এটা তোমাৰ কাৰণে অপৰচুনিটি, এই অপৰচুনিটি তুমি এনে যাব নিদিবা, এইটো প্ৰপাৰ ইউজ কৰিবৰ কাৰণে চেষ্টা কৰিবা। তো আহা আমাৰ ছাবজেক্টলৈ। তো ছাবজেক্টত আমি লাষ্ট ক্লাছত আছিলোঁ যে গাউছ ল' আছিলোঁ, আৰু তাৰে আৰু কণ্টিনিউ ইয়াৰ আগতে আছিলোঁ আমি কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন, ফ্লাক্সো আমি পঢ়াইছোঁ। তো তাৰ ওপৰত বেছ কৰি কিছুমান কুৱেশ্যন আছে, NCERT কুৱেশ্যন। তো NCERT কুৱেশ্যন চল্ভ কৰিবৰ কাৰণে ট্ৰাই কৰিম। যে NCERT 1.22, 2.4 মিটাৰ ব্যাসাৰ্ধৰ সুষমভাৱে আহিত পৰিবাহী গোলক এটাত থকা পৃষ্ঠীয় আধান ঘনত্ব হ'ল 80 মাইক্ৰকুলম পাৰ মিটাৰ স্কুৱেৰ। এ নম্বৰ কুৱেশ্যন, গোলকটোত থকা আধানৰ মান নিৰ্ণয় কৰা। বি নম্বৰ, গোলকটোত পৃষ্ঠৰ পৰা ওলোৱা মুঠ বৈদ্যুতিক অভিভাৰ কিমান হ'ব? তো ইয়াতে দুটা কুৱেশ্যন দিয়া আছে। ফাৰ্ষ্ট আমি প্ৰব্লেমটো আণ্ডাৰষ্টেণ্ডিং কৰোঁ যে কেনেকুৱা ধৰণৰ, কি দিয়া আছে। 2.4 মিটাৰ ব্যাসাৰ্ধৰ সুষমভাৱে পৰিবাহী গোলক, ব্যাসৰ নট ব্যাসাৰ্ধৰ চৰি ব্যাসৰ চ' এটা গোলক লৈছোঁ মই, এটা গোলক লৈছোঁ যাৰ ব্যাস 2.4 মিটাৰ, যাৰ ব্যাস হ'ল 2.4 মিটাৰ, এইটো ডিৰ মান দিয়া আছে। সুষমভাৱে আহিত, সুষমভাৱে আহিত মানে গোলকটোৰ পৃষ্ঠত প্ৰতিটো ঠাইত কি হয়, আধানৰ মান একে থাকে। গোলক এটাত থকা পৃষ্ঠীয় আধান ঘনত্ব, চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি কিমান হয়, 80 মাইক্ৰকুলম পাৰ মিটাৰ স্কুৱেৰ। সারফেস চার্জ ডেন্সিটি সিগমা ইকুয়াল টু 80 মাইক্রোকুলম পার মিটার স্কোয়ার। তো এ নম্বর কোশ্চেনটি হল গোলকটি থাকা আধানের মান নির্ণয় করা, এ নম্বর কোশ্চেন সলিউশন গিভেন। লিখিম আমি ডি ইকুয়াল টু কিমান দিয়ে আছে, 2.4 মিটার। সো এটি হল ব্যাস, ব্যাসার্ধ কিমান হব, 2.4 ডিভাইডেড বাই 2, দ্যাট ইজ 1.2 মিটার। এইখিনি হ'ব গোলকটো, এইখিনি হ'ব গোলকটোৰ ব্যাসাৰ্ধ, এই আধাখিনিৰ মান। ব্যাসাৰ্ধ কিমান হ'ব, 1.2 মিটাৰ। তাৰপিছত কি দি আছে, পৃষ্ঠ আধান ঘনত্ব, ছিগমা ইকুৱেল টু কিমান দি আছে, 80.0 মাইক্ৰকুলম পাৰ মিটাৰ স্কুৱেৰ। চোৱা আধানৰ মান গণনা কৰিব লাগে, কিউ ইকুৱেল টু। তো ইম্পৰ্টেণ্ট পইণ্ট হ'ল এইবিলাক চোৱা, এছআই ইউনিটত আছে, আৰু এছআই ইউনিটত আছে, এইটো এছআই ইউনিটত আছে, চ'ৰি এইটো এছআই ইউনিটত নাই, মাইক্ৰকুলমটো এছআই ইউনিটত নাই। তো মাইক্ৰকুলমটোত পৰা এইটো এছআই ইউনিটত লোৱা পৃষ্ঠ আধান ঘনত্বটো, তো 80 × 10⁶ কি হ'ব, কুলম পাৰ মিটাৰ স্কুৱেৰ হ'ব। এতিয়া এছআই ইউনিটত আহি গ'ল। তো আমি ফাৰ্ষ্ট কি কৰিব লাগিব, এইটো কিউৰ মান ওলাব লাগিব। তো আধানৰ মান আমি কেনেকৈ ওলাম, তো অলৰেডি আমি জানো, আমি জানো কি জানো,
যে পৃষ্ঠ আধান ঘনত্ব, পৃষ্ঠ আধান ঘনত্ব সিগমা ইকুয়াল টু কিউ বাই এপসাইলন নট, সরি কিউ বাই এ, কিউ বাই এ, পৃষ্ঠ আধান ঘনত্ব সিগমা, একটু সিগমা হয়, সিগমা ইকুয়াল টু কিউ বাই এ। এ মানে হল কালি, কালি মানে কোনটো হব, এই গোলকটোৰ পৃষ্ঠকালি। তো গোলকটোৰ পৃষ্ঠকালিৰ কাৰণে আমি কেনেকৈ লিখিম, যে আমাৰ উদ্দেশ্য হল কিউ লোৱা, সো আমি এনেকৈ লিখিব পাৰোঁ কিউ ইকুয়েল টু এইটো সিগমা এ টু ইফালে হৰণ আছে, ইফালে আহিলে কি হব পূৰণ, তো এইটো হব এ ইনটু সিগমা। এ মানে কি কৈছে ইয়াতে, ইয়াতে এ হল কি গোলকটোৰ পৃষ্ঠকালি। তো গোলকৰ পৃষ্ঠকালি কিমান হয় আমি অলরেডি জানো, এইটো ফোর পাই আর স্কোয়ার আর হল সিগমা। তো মান বহাই দিয়া, মান বহাই দিলে সিম্পল হয়ে যাব, তো আর মান ফোর, তো এইটো পাইয়ের মান 3.14, আর মান হল 1.2 হোলি স্কোয়ার, আর মান 1.2 স্কোয়ার আছে। সিগমার মান কিমান হব 80 × 10⁻⁶। এতিয়া চোৱা যদি তুমি এই এইখিনি পূৰণ কৰি দিয়া তেতিয়া ইয়াৰ মান হ'ব 1446.912 × 10⁻⁶। এইখিনি পূৰণ কৰি দিবা, এইখিনি মান পাবা তুমি। চ' এইটো মই যদি তিনি ঘৰ যদি এনেকৈ কৰি দিওঁ 1.446 এনেকৈ লিখোঁ ইনটু 10⁻⁶, এইটো কিমান হ'ব -3। তো ইয়াক এনেকৈ লিখিব পাৰো 1.456 আছে, গতিকে এক ঘৰ আগুৱাই দিব পাৰোঁ 1.45 × 10⁻³। আধান আছে, আধানৰ এছআই একক হ'ল কুলম্ব। এইটো হ'ব এ নম্বৰ গোলক, যে গোলকটোত থকা আধানৰ মান নিৰ্ণয় কৰা। তো একবাৰ নোট কৰি লোৱা। এতিয়া আহিব বি নম্বৰ কুৱেশ্যন। বি নম্বৰটোত কি কৈছে, গোলকটোৰ পৃষ্ঠৰ পৰা ওলোৱা মুঠ বৈদ্যুতিক অভিবাহৰ মান কিমান হ'ব, ফ্লাক্স কিমান হ'ব। এই যে পৃষ্ঠ আছিল গোলকটো, এই গোলকটো ছাৰ যিটো পৃষ্ঠ আছিল, এই পৃষ্ঠত পৰা ওলোৱা মুঠ অভিবাহৰ মান কিমান হ'ব, ফ্লাক্সৰ মান আমি কি জানো, চিম্পল ফৰ্মুলা জানো আমি গাউছৰ সূত্ৰ মতে ফাই ইকুৱেল টু কিউ বাই এপচাইলন নট। তো এনেকৈ লিখিম গোলকটোৰ পৃষ্ঠৰ পৰা ওলোৱা মুঠ অভিবাহ, আনসাৰ গোলকটোৰ গোলকটোৰ পৃষ্ঠৰ পৰা ওলোৱা মুঠ অভিবাহ ফাই ইকুয়েল টু কিউ বাই এপসাইলন নট। তো ফাই ইকুয়েল টু কিউ বাই এপসাইলন নট মই ইয়াতে এইটো ইফালে লিখি দিছোঁ, মুচি দিছোঁ। সো কিউ বাই ফাই ইকুয়েল টু কিউ বাই এপসাইলন নট আছে, তার মানে কিমান হব, সব ফাই ইকুয়েল টু হব কিউৰ মান অলৰেডি আমি পালোঁ, এইটো এইটো মান বহাই দিয়া, তো এইটো মান বহাই দিলে কিউৰ মান কিমান হ'ব অলৰেডি 1446.912 × 10⁻⁶, এইটো কিউৰ মান। আৰু এপচাইলনৰ মান অলৰেডি আমি কুলম্বছ ল'ত পাইছোঁ, এপচাইলনৰ মান হয় 8.85 × 10⁻১২। তো এইটো যদি এইটো যদি এই মানটো যদি এইটো মানক যদি হৰণ কৰা, এইটো এপ্ৰক্সিমেটলি 163 হ'ব, অলপ পইণ্ট আহি যাব, তো নালাগে এইটো আমি দিয়া নাই। এইটো 10⁻¹২ মাইনাছ তলত আছে, 6+ ওপৰত আছে, চ' এইটো কিমান হৈ যাব -6+12। চ' এইটো 160, এইটো 3 × 10⁻⁶, এইফালে আহি যাব -6, আৰু এইটোক যদি এনেকৈ লিখিব পাৰোঁ 1.63, চৰি এইটো +6 আহি যাব, -6 আৰু 12 আছে, +6 আহি যাব। চ' 1.63 × 10⁻⁸ এইটো 8 লিখিব পাৰোঁ। আৰু ফ্লাক্সৰ ইউনিট কি আছিল আমি জানো, যে নিউটন
পার কুলম কিন্তু মিটার স্কয়ার। তো ইমানখিনি ফ্লাক্স গোলকটোর পৃষ্ঠ পর উলম্ব বৈদ্যুতিক ফ্লাক্স হব ইমানখিনি। আমি এনেকে করো এই 163 এটু অ্যাপ্রক্সিমেটলি মান যে 144.91 1446.912 হরণ 1.85 যদি হরণ করে দিও এটু এটু যদি হরণ করে দিও তো এটু অ্যাপ্রক্সিমেটলি পাম 163 পয়েন্ট সামথিং আহিব কিবা এটা পয়েন্ট সামথিং কিবা এটা আহিব। তো আমি এটু লিখা নাই, ডাইরেক্ট লিখে দিছো এটু। ওকে থ্যাংক ইউ।